কিছুমান ৰাতি এই দুৰ্গম ৰাস্তাইদি গৈ আছো, ইমানে বেয়া ৰাস্তা, যদি অকণমান আমি লেফট চাইডে যাওঁ তেনেহ'লে লগালগ ফিনিছ। আৰু গোটেই ৰাতি ঘাট প্ৰতিঘাট পাৰ হৈ আহি যেতিয়া আপুনি এইখিনি জেগা পাব, কি ক'ম আৰু, চাওক ভিডিঅ'টো চালে গম পাব। হেল্ল' চেক, নমস্কাৰ অসম, কি খবৰ আপোনালোকৰ, মই নীতিশ কোঁৱৰ, আজি আপোনালোকলৈ লৈ আহিছোঁ এটা ট্ৰেভেল ব্লগ। আজি আমি লগৰখিনিয়ে মিলি যাবলৈ ওলাইছোঁ মেঘালয়। মেঘালয় বাৰু ক'ত? মেঘালয় ৰাজ্যৰ মাফুনলুৰ। মই আগতেও এটা শ্বৰ্টছ বনাইছিলোঁ আৰু শ্বৰ্টছটোত কৈছিলোঁ এয়া মাফুনলুৰৰ দৃশ্য, আৰু ডেডিকেটেড ভিডিঅ' এটা বনাম ভালদৰে, আৰু ফাইনেলি আপোনালোকৰ আগত এই ভিডিঅ'টো লৈ আহিছোঁ। গতিকে ৱেলকাম বেক টু স্পেচিয়াছ স্মাইল, আৰু আজি আপোনালোকক সেই স্মাইল দিবলৈ লৈ যাবলৈ ওলাইছোঁ আমাৰ লগত মাফুনলুৰ। ব'লক আমি ৰাতিপুৱা সোনকালে উঠিয়ে জাৰ্ণি ষ্টাৰ্ট কৰিছোঁ গুৱাহাটীৰ পৰা, আৰু আমাৰ লগৰ গোটেইখিনি অহা নাই কাৰণ চবৰে সময়টো নিমিলে একেলগে। গতিকে আমি যিকেইটা ওলাইছোঁ একেবাৰে মস্তি কৰিম বুলি ওলাইছোঁ, আৰু আমি ষ্টে কৰাকৈ গৈ আছোঁ মাফুনলুৰত। আমি ৰাতি ষ্টে কৰিম আৰু তাতে আমি নিজে বনাই খাম। আমি অলৰেডি কথা পাতিছোঁ, আমাৰ লগৰ ৰাজেশ কলিতা গৈয়ে থাকে তালে, গতিকে তাৰ পৰা চিনাকি আছে, বনি তাৰে অনাৰ হয়, তাক কৈ থৈ দিছে গোটেইখিনি ৰেডি কৰি থ'ব, খালি আমি কিছুমান বস্তু লৈ যাম, ৰ' মেটেৰিয়েল যেনে মাংস। কিন্তু ৰাস্তাৰ ডিষ্টেঞ্চ বৰ এটা কম নহয় কাৰণ এয়া চক ৰাতি হৈ গ'ল, আমি 140 কিলোমিটাৰ আহিব লাগিব গুৱাহাটীৰ পৰা, অলমষ্ট 4 ঘণ্টা ৰাস্তা, 4 ঘণ্টাতকৈ বেছি লাগে একচুৱেলি, কাৰণ মেপত আপোনাৰ 4 ঘণ্টা দেখাব, আপুনি আহি আহি 5-6 ঘণ্টাও লাগিব পাৰে। আমি এনেদৰে লুংলুঙীয়া বাটেৰে গৈ আছোঁ মাফুনলুৰ। আমি যিমানে কষ্ট নকৰোঁ কিয়, ৰাতিপুৱা যেতিয়া ভিউটো দেখিম তেতিয়া চব কষ্ট দূৰ হৈ যাব। চাই থাকক। আমি ৰাতি গোটেই ৰাতি ফূৰ্তি কৰিলোঁ, মস্তি কৰিলোঁ, নিজে বনাই খালোঁ, আৰু এয়া চক আমি টেণ্টত আছিলোঁ আৰু টেণ্ট আমি নিজে লৈ আহিছোঁ, কাৰণ ইয়াতে প্ৰথমতে খবৰ কৰোঁতে গম পালোঁ যে ইয়াতে ৰুম এটাই এভেইলেবল আছে, যিহেতু ছিজন টাইম পূৰা ফুল মানুহ, গতিকে আমি টেণ্টটো এক্সট্ৰাকৈ লৈ আহিছোঁ, খালি আমি থাকিছোঁ। আৰু ইয়াৰ ভিউ চক, ভিউ দেখিলে আপুনি সকলো দুখ কষ্ট চব পাহৰি যাব। গোটেই ৰিজৰ্টখন আপোনাক এবাৰ দেখাব খুজিছোঁ, গোটেই পাহাৰটো, একচুৱেলি ৰিজৰ্ট বুলি নকওঁ, গোটেই পাহাৰটোৱে ৰিজৰ্ট হয়, সেই চাওক এইটো লেক। আৰু এতিয়া মই নকওঁ, আপোনালোকে নিজে চাওক ইয়াৰ বিউটি। চাওক আমি কিমান দূৰত আছিলোঁ, আৰু এনেকেনে গৈ থাকিলে ৰিজৰ্টখন কিমান দূৰ এক্সপান্ড হৈ আছে দেখাই পাব। আৰু এয়া মাজত চাওক এডোখৰ লেক, আৰু এনেকৈ আমি এনজয় কৰি আকৌ ঘৰলৈ যাবলৈ ওলাইছোঁ, আৰু লগত লৈ ওলাইছোঁ ইয়াৰ বিউটিফুল মেমৰি। ঘৰলৈ যোৱাৰ আগতে এটা ব'টিং কম্পিটিশ্যন হ'ব, সুনীত লুংথুলু ভাৰ্চেছ ৰাজেশ অনুপ, বাট আনফৰ্চুনেটলি অনুপ নামি দিলে, বা ৰাজেশ ছাৰৰ লগত ভয়ে কৰিল নেকি, ৰাজেশ অকলে, সুনীত আৰু দীপ লুংথুলু ইহঁতৰ মাজত হ'ব এতিয়া ব'টিং চেলেঞ্জ, ব'টিং কম্পিটিশ্যন, কোনে আগতে ঘূৰি আহিব পাৰে। চলো লেটছ ষ্টাৰ্ট। আৰু এয়া আমি কি দেখিছোঁ, ৰাজেশ অকলে উইনাৰ, আৰ কে জিন্দাবাদ, মানে সি অকলে ফালি দিলে, বঢ়িয়া বঢ়িয়া। আৰু এই আমাৰ বাপুৰা দুজন এতিয়াও আহিবই পৰা নাই, ৰখিয়ে আছোঁ আৰু, এয়া ফাইনেলি আহি পালে বহুত দূৰ ঘূৰি মেলি, আৰু আহি পাই ইটোৱে ইটোৰ ওপৰত ব্লেম দিয়া ষ্টাৰ্ট কৰিছে যে তোৰ কাৰণে হাৰিলোঁ বুলি। ৰ'ব ৰ'ব, ইমানতে আমাৰ মাফুনলুৰৰ ট্ৰিপ শেষ হোৱা নাই, ৰিজৰ্টখনৰ পৰা আৰু অলপ দূৰ আগুৱাই গ'লে এটা বহুত ধুনীয়া ভিউ পইণ্ট পায়, আৰু সেই ভিউ পইণ্টটোৱে সেই পাহাৰখনৰ লাষ্ট সীমা, মানে টপ, আৰু আমি সেই টপলৈকে গৈ আছোঁ, দেখিছেনে সেই দূৰত সেই পাহাৰখনৰ ওপৰলৈকে গৈ আছোঁ, আৰু তাৰ পৰা যোনটো ভিউ হ'ব সেইটো চাই থাকক, সেইটো মিছ নকৰিব।
আৰু ফাইনালি আমাৰ আকাশ সুবলৈ মন গতিকে আহি গলো একেবাৰে আকাশৰ ওচৰলৈ আৰু ইয়াৰ পৰাই আমি আমাৰ ব্লকটো হেক কৰিম এখিনি আছিল আমাৰ লাষ্ট হিমা কিন্তু এইখিনি মিস নকৰিব জিমান পাৰো আকাশখন চুবলৈ চেষ্টা কৰিছোঁ জিমান পাৰো আকাশখন চুইছোঁ কিন্তু মাটিলৈতো নামি আহিবই লাগিব গতিকে পাৰলৈ বুলি জাৰ্ণি ষ্টাৰ্ট কৰিম ব্লকটো কেনেকুৱা পালে আৰু জেগাডোখৰ কেনেকুৱা পালে নিশ্চয় জনাব